welcome back to our YouTube channel. Rituponnya vlogger anti notun video লৈ স্বাগতম জনাইছো এতিয়া 3:30 মিনিট গৈছে এতিয়া আমি চাব ওলাইছো Hojai আৰু good bala morning. এতিয়া আমি আহি আছো ঘৰৰ পৰা ওলাই পেলাই আহিছো আৰু আন্ধাৰে হৈ আছে 4টা বাজিব হ'ল কুঁৱলী নাই বাৰু খালি ঠাণ্ডা পৰিছে আৰু এতিয়া আমি পাইছো ৰিচাৰ্জ পোৱাহি নাই ৰিচাৰ্জৰ গেট পামগৈহে এখন পুলিবৰ পাইছোহি এইটো হ'ল নিচান কাৰোবাৰ গাড়ী চাড়ী লাগে যদি লৈ যাব পাৰে ভাতৰ ৰিচাৰ্জ আৰু কি ধুনীয়া মজা এইখনেই হ'ল ৰিচাৰ্জ কলাক্ষেত্ৰ এইটো ইয়াত আমাৰ আহোম যুগৰ এইটো এটা মিউজিয়াম হয় আহিছা নাই ইয়াত এইটো এটা মিউজিয়াম হয় আমি নুমলীগড় পালোহি আৰু ইয়াৰ পৰা নগাঁৱলৈ আছে 127 কিলোমিটাৰ কাজিৰঙা আৰু 35 কিলোমিটাৰ আছে ইয়াতে নুমলীগড়ৰ পৰা অলপ আগলৈ গৈ বোকাখাটতে চাহ তাহ একাপ খাই ল'ম কাৰণ চাহ তাহ একো খোৱা হোৱা নাই খাই মেলি লৈ পেলাই আকৌ আৰম্ভ কৰিম আৰু এটা কথা ৰাইডাৰ হোৱাটো এনেকুৱা এটা কথা নহয় যে বাইকটো চবেই চলাব জানে কিন্তু ৰাইডিং কৰিবৰ কাৰণে বহুত বেছি পৰিমাণে ধৈৰ্য শক্তি থাকিব লাগিব ধৈৰ্য আৰু একচুৱেলি শ্ল' ড্ৰাইভ কৰিব লাগে বাইক হ'ল বুলি যে খুব দবাই চলাব লাগে সেইটো নহয় বোলে আৰু সেইটো নহয় যে মই 2 ঘণ্টা ৰাস্তাটো বোলে 1 ঘণ্টাতে অতিক্ৰম কৰিম দৰকাৰ বোলে 2.5 ঘণ্টাই লাগক বা 2 ঘণ্টাই লাগক কিন্তু নিজৰ টাইমতকৈ 10 মিনিট 5 মিনিটৰ সদায় সোনকালে ওলাব লাগে বাইক চাইক লৈ মেলি আহিলে এতিয়া আমি বৰ্তমান বোকাখাটত আছো অলপ চাহ তাহ খাই ৰেষ্ট লৈ মেলি এতিয়া চাহ খাই হৈ গ'ল ৰেষ্ট লৈ মেলি এতিয়া যাব ওলাইছো আকৌ ৰেডি হ'লা চাহ তাহ খাই মেলি হৈ গ'ল খোৱা বোৱা কৰি হৈ গ'ল এতিয়া আমি একদম বোকাখাট ক'ত আছো বোকাখাট নাট্য মন্দিৰৰ ওচৰত নাট্য মন্দিৰ ফ্ৰণ্টত ৱাও কি মজা ভিউ এইখনেই হ'ল অসম আৰু অসমত বহুতখিনি বস্তু চাবলগীয়া আছে যেনে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান মানাহ অভয়াৰণ্য বহুতখিনি বিল আৰু অসমৰ মাজেদি বৈ গৈছে মহাবাহু ব্ৰহ্মপুত্ৰ আৰু শিৱসাগৰ অতীজৰ হিষ্টৰিকেল প্লেচ হয় শিৱসাগৰ ৰজাদিনীয়া ৰজাই বনোৱা ঘৰবিলাক অসমখন ফুৰি পেলাই শেষ কৰাটো ইমান সহজ নহয় যে বহুত বেছি সোনকালে আজি আমি আহি আছোঁ হোজাই ফুৰিবৰ কাৰণে কাৰণ আহি গ'লোঁ কাজিৰঙা নেশ্যনেল পাৰ্ক আৰু ইয়াত স্পীড লিমিট লগোৱা আছে এইখনেই হ'ল কাজিৰঙা এয়াই হৈছে কাজিৰঙা আৰু
কাজিৰঙাখন বিখ্যাত এইটো কাৰণে কাৰণ ইয়াত এশিঙীয়া গড় পোৱা যায়। এশিঙীয়া গড়ৰ কাৰণে বিখ্যাত কাজিৰঙা। এতিয়া আমি আহি আছোঁ কাজিৰঙাত আছোঁ আৰু এয়াই হ'ল কাজিৰঙাৰ মাজেৰে আহি আছোঁ। আৰু কিবা কোৱা? আৰু বেছি সময় নাই আৰু কাজিৰঙাৰ পৰা ওলাম। আৰু মই ইমানেই যিমানবাৰেই এইটো ছাইডত আহোঁ ইমানেই লাজ বেয়া মোৰ। য'ত তুমি একো দেখা নাপোৱা, মই দেখা পাওঁ। মইতো গড় দেখা পাওঁ, নাপাওঁ, হেৰি দেখা পাওঁ। কিবা নহয় কিবা নহয় মই একদম একোৱেই দেখা নাপাওঁ। ইমানেই মোৰ লাজখন বেয়া। আৰু আজিলৈকে অসমৰ মানুহ হৈ কাজিৰঙাখন দেখাই নাই। বাকীখিনি মই কি ক'ম, বাকীখিনি কথা নকওঁৱে। কাজিৰঙাখনেই ভালকৈ দেখা নাই। আজি মই তোমাক গড় এটা দেখুৱাই দিম। মই ইয়াত গড় পুহি ৰাখিছোঁ ন, গড় পুহি ৰাখিছোঁ। হয়তো চোৱা গড়, এইটো এতিয়া কাজিৰঙাৰ কহৰাত আছোঁ। ले जाए जाने कहा हवाई ৰখিবা নি? এতিয়া আমি হালধিবাৰী মন্দিৰৰ পৰা যাব ওলাইছোঁ আৰু এতিয়া যাওঁ, ব'লক আহক। কাজিৰঙা বৰ ধুনীয়া। মাৰ ওচৰত সোমাই পেলাই সেৱা এটা লৈ গৈছোঁ, যাতে ভালে কুশলে আহোঁ, ভালে কুশলে হয়, আমাৰো যাতে ভাল হয় আৰু আপোনালোকৰো ভাল হয়, তাৰে আশীৰ্বাদ বিচাৰিলোঁ। এয়া গজানন বাবা। এইটো হৰিণা এলেকা। ইয়াত মই পুহি ৰাখিছোঁ হৰিণা, চাই লোৱা। হৰিণা পুহি ৰাখিছা? হৰিণা পুহি ৰাখিছোঁ। তুমি পুহি ৰখা হৰিণাকে দেখুৱাচোন। মই পুহি ৰখা হৰিণাকেইটা একো নেদেখোঁ, হাতী বাহিৰে। এবাৰ ক'লা একো নেদেখোঁ, এবাৰ ক'লা হাতীটো দেখোঁ। হাতীটো দেখোঁ বাৰু, এনেও দেখোঁ। এতিয়া আমি অলপ দেৰি টাইম ৰেষ্ট লৈছোঁ আৰু ৰেষ্ট লৈ পেলাই বাইদেউ পাহাৰটো দেখি পেলাই ফটো তুলি বুলি অলপমান এখন দুখনমান ফটো তুলি দিওঁ। আৰু এতিয়া আমি কাজিৰঙাতে আছোঁ, অকণমান দেৰি ৰখি লৈছোঁ। সেইটো গড় চোৱা, সেইটো গড় চোৱা, চিধা চিধা সেইটো বগলীটো উঠি গৈছে চোৱা, সেইটো এইটো ধৰিব পৰা নাই চাগে আপোনালোকে, কাৰণ ফাটি গৈছে ফটোখন। এই গছজোপা ওচৰত আছে, এই গছজোপা আছে।
তো অলপ সময় ৰেষ্ট লৈ ল'লোঁ। এতিয়া ৰেষ্ট লৈ পানী চানী অলপ খাই বোৱা কৰি মেলি বাইদেউ কিছুমান ফটো তুলি দি পেলাই আকৌ আমি গৈ থাকোঁ। কিন্তু কৈছিলোঁ কি যে জখলা বন্ধতে ৰখিমগৈ বুলি, কিন্তু বাইদেৱে পাহাৰটো দেখি পেলাই ফটো তোলোঁ বুলি কৈছে। দেখি মেলি ফটো তোলা ধান্দা মাৰিছে। চ' সেইকাৰণে 2-এখন ফটো তুলিলোঁ আৰু। মোৰ চবতছে ভাল লগা জেগা হ'ল এই বুঢ়া পাহাৰটো। আৰু এই বুঢ়া পাহাৰটো চবতছে আহিও মজা লাগে, ইয়াত হেৰিকেইটাও মজা লাগে, মানে ফুল্লি নেচাৰেল। ইয়াত আৰু একো প্ৰদূষণ বুলিবলৈ নাই আৰু চবফালে গছ আৰু অক্সিজেন লেভেলটো বহুত বেছি হাই। কেনেকুৱা লাগিছে অক্সিজেন লেভেলটো? বহুত ভাল লাগিছে। ভাল লাগিছে আৰু দুই চাইডে সেউজীয়া গছ-গছনি। ले जाए जाने का हाय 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 ले जाए বঢ়িয়া লাগিছে। তোমাৰ ভাল লাগিছে নাই? বহুত ভাল লাগিছে। বহুত ভাল লাগিছে। তোমাৰ ভাল লগাটোহে মেইন, তোমাৰ কাৰণে আহিছে। কয় যে কেলে কাম চাম কৰিব পাৰে দেখোন, কাম চাম কৰিব লাগে। আৰু এতিয়া আমি জখলা বন্ধাত নামি ডাঙৰ কোৱা। এতিয়া আমি অকণমান কেমেৰাত চাৰ্জ কমিছে, অকণমান চাৰ্জ দি লওঁ, আৰু যদি পাৰোঁ দিব মেলিব, আৰু যদি নহয়তো নহয়, আৰু যদি হয় হ'ব। আৰু চাহ একাপ খাই লওঁ, বহুত খাওঁ লাগি আছে, চাহ খোৱাই নাই, চাহ একদম বোকাখাটতে খোৱা। এতিয়া একাপ খাই লওঁ, তাৰপাছত গৈ থাকিম। ত' এতিয়া বাই বাই। In 300 meters, at the roundabout, take the third exit onto Assam Trunk Road. At the roundabout, take the first exit onto National Highway 27. আমি পালোহি নগাঁও বাইপাছ। এতিয়া আমি লেফ্ট টাৰ্ণ ল'ব লাগিব, যিহেতু আমি হোজাই যাম। Exit the roundabout onto National Highway 27. গুৱাহাটী পামগৈ আৰু এইপিনে লেফ্টত আহিলে Continue on National Highway 27 for 40 kilometers. ব'লক এতিয়া হোজাই যাওঁ। ইমান মস্ত ফুল দেখিয়ে যে কিবা মনটো ভাল লাগি গৈছে। এইখন আমাৰ অসম হয়। অসমখনত ফুৰিবলগীয়া বহুত জেগা আছে, আৰু মই এইটোৱে ভাবোঁ যে আমি যেনেকৈ বেলেগলৈ যাওঁ, সেই মানুহবিলাকো যাতে
আমাৰ ইয়ালৈ আহে যে নাই অসমখনত চাবলগীয়া বহুত বস্তু আছে, অসমখন ফুৰিবলৈ যাওঁ। হোৱাট এ ভিউ। এইখনেই হ'ল হোজাই। এয়াই হ'ল হোজাই টাউন। টাউন আৰু অকণমান আগলৈ আছে। এইখন হ'ল ডন বস্কো। এয়া হোজাই ডন বস্কো। আৰু পাই মেলি মিঠাই লৈ লৈছোঁ। মিঠাই লৈ লোৱা হ'ল। আৰু এতিয়া মামাহঁতৰ ঘৰ বেছি দূৰ নহয়, ওচৰতে। তো এতিয়া আমি গৈ থাকোঁ মামাহঁতৰ ঘৰলৈ। আৰু চব লোৱা মেলা হৈ গ'ল, প্ৰচিডিং কৰি নাথাকোঁ। অঁ এয়া বাইদেউ। এতিয়া আমি যাওঁ মামাৰ ঘৰলৈ। আইতাহঁত ৰখি আছে মোৰ কাৰণে, মোক চাবলৈ। কাৰণ প্ৰথমবাৰ আহিছে ভাগিন বোৱাৰী, দেখা নাই। সেইকাৰণে চব লৈ মেলি ৰেডি হৈ লৈছোঁ। এতিয়া আমি যাওঁ। এতিয়া আমি মামাক পাই গ'লোঁ। আগে আগে এয়া মামা গৈ আছে, আমাক লৈ গৈছেহি ৰাস্তাৰ পৰা। আগে আগে মামা, পিছে পিছে ভাগিন। মামাহঁতৰ। চ' এতিয়া বাই বাই। এয়া আমি ঘৰ পাই গ'লোহি, মামা ঘৰ। এয়া মামা। এয়া হ'ল মামা। মামা তুমি চবতছে এটা বেয়া কাম কৰিছা, সেইটো হ'ল হেলমেট লগোৱা নাই। হেলমেট লগত কথা নাই, পিছত ফাইন কাটিব বুলি হেলমেটটো নিপিন্ধাটো ভুল কথা। গম পোৱানে? তো এতিয়া আজিলৈ বাই বাই।